নমস্কাৰ বন্ধু বান্ধৱী সকল, মই ঋতুপৰ্ণ ভূঞাই মোৰ হানমিহলি ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি মই আহি উপস্থিত হৈছোঁহি অৰুণাচলৰ বৰডুমচাত। আৰু এই বৰডুমচাতে সিংফৌ লোকসকলৰ যি পৰম্পৰাগত উৎসৱ শ্বপং ইয়ং মানাও পয় উদযাপন কৰা হৈছে আৰু অতি উলহ মালহেৰে এই উৎসৱ উদযাপন কৰা হৈছে। তেওঁলোকৰ যি প্ৰতীকচিহ্ন, সেই প্ৰতীকচিহ্ন কি সুন্দৰ আৰু এক সুন্দৰ ৰূপত সজাই পৰাই তুলিছে আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু ইয়াৰ লগতে তেওঁলোকৰ পৰম্পৰাগত খেল ধেমালি, তেওঁলোকৰ যিসমূহ পৰম্পৰা, সেই গোটেইখিনি তেওঁলোকে ইয়াত দেখুৱাবৰ কাৰণে চেষ্টা কৰিছে। আৰু ইয়াত বহুতো দোকানো বা জনগোষ্ঠীয় যিসমূহ বিপণী আছে, সেই বিপণীসমূহৰো ইয়াত ব্যৱস্থা কৰা হৈছে। আৰু এক উলহ মালহ পৰিৱেশে বিৰাজ কৰিছে। আপোনালোকক গোটেই পৰিৱেশ দেখুৱাবৰ কাৰণে চেষ্টা কৰিম, গতিকে অনুগ্ৰহ কৰি ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক। পৰম্পৰাগত তেওঁলোকৰ সাজ সজ্জাৰে সজ্জিত হৈ আহিছে আৰু সকলোৱে সাজু হৈ আহিছে যে আজি সকলোৱে ফূৰ্তিত এপাক নৃত্য কৰিব। এয়া মোৰ ইউটিউব চেনেলটোৰ মাধ্যমেৰে মই আমাৰ অসমবাসীক দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু যিহেতু সিংফো জনগোষ্ঠীৰ যি পৰম্পৰা, সেয়া অক্ষুণ্ণ ৰক্ষাৰ কাৰণে তেওঁলোকে এনেদৰে আজি ওলাই অহা, এয়া তেওঁলোকে শাৰী পাতি এই গ্ৰাউণ্ডত সাজু হৈছে। য'ত নৃত্য কৰিব তেওঁলোকে এনেদৰে সাজি কাচি শাৰী পাতি থিয় হোৱা, এটা শৃংখলাবদ্ধভাৱে শাৰী পাতি থিয় হৈছে। আপোনালোকে দেখিছে এয়া একদম সুন্দৰ ৰূপত তেওঁলোকে সাজি কাচি আহিছে। কণমানি সকলৰ পৰা একেবাৰে ডাঙৰলৈকে সকলোখিনিয়ে ওলাই আহিছে। আজি সঁচাকৈ ভাল লাগিছে এই বৰডুমচাৰ যি শ্বপং ইয়ং মানাও পয় উৎসৱস্থলীত লোকে লোকাৰণ্য হৈ পৰিছে। আৰু যুৱক যুৱতীসকল বিশেষকৈ তেওঁলোকৰ পৰম্পৰাগত সাজ সজ্জাত সজ্জিত হৈ আহিছে। আৰু ইয়াত বহুসংখ্যক যুৱতী আছে, তেওঁলোকৰ পৰা মনৰ কথা জানিবৰ কাৰণে চেষ্টা কৰিম যে আজি আপোনালোক আহিছে কেনেকুৱা লাগিছে। ভাল লাগিছে বহুত। আপোনাৰ নামটো? হোমসান। আৰু এই বছৰ আপোনালোকৰ ইয়াত উদযাপন কৰা হৈছে নে প্ৰতি বছৰে উদযাপন কৰা হয়? ইয়াত প্ৰতি বছৰ নহয়, যোৱা বছৰৰ পৰা উদযাপন কৰা হৈছে। আৰু মূলতঃ এইটো ডান্সৰ উৎসৱ নেকি? ঠিক আছে, এগৰাকী যুৱতীৰ মন্তব্য আপোনালোকক শুনালো। আৰু এনেদৰে তেওঁলোকৰ যি পৰম্পৰাগত সাজপাৰ, সিংফো জনগোষ্ঠীৰ যি পৰম্পৰাগত সাজপাৰে তেওঁলোকে সজ্জিত হৈ আজি এই বৰডুমচাৰ খেলপথাৰত সুন্দৰ ৰূপত তেওঁলোকে অংশগ্ৰহণ কৰিছে।
আজি আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিলোঁ যে সিংপো জনগোষ্ঠীসকলৰ যি পৰম্পৰাগত উৎসৱ তেওঁলোকে অতি উদ্যমানেৰে এনেদৰে বৰদমচাত আজি উদযাপন কৰিছে আৰু যিহেতু গীত নৃত্য হৈ আছে সেইকাৰণে মই কথা বেছি কোৱা নাই আপোনালোকক তেওঁলোকৰ নৃত্যৰ কিছু দৃশ্য দেখুৱাবৰ কাৰণে চেষ্টা কৰিলোঁ আৰু এটা কথা ভাল লাগিল যে তেওঁলোকে এক সম্প্ৰীতিৰ বাৰ্তা কঢ়িয়াই আনিছে যেন অনুভৱ হৈছে দেশ তথা বিভিন্ন ৰাজ্যৰ লোকসকলে আহিও এই উৎসৱত সমিল মিলেৰে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে গতিকে আপোনালোকৰ এই ভিডিঅ'টো যদি ভাল লাগিল নিশ্চয় শ্বেয়াৰ কৰিব আৰু লাইক কমেণ্ট কৰিব আৰু যিসকল নতুন দৰ্শক অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ।